পোনপ্ৰথমে আমি সমূহ অসমবাসীলৈ বৰশিমলা গাঁও তৰফৰ পৰা আমি নমস্কাৰ জাচিছোঁ। আমি প্ৰথমতে ক'ব খুজিছোঁ আমাৰ যিটো ৰাজাঘাট পি ডব্লিউৰ বিষয়ে, আমি বৰশিমলা গাঁৱৰ মাজেৰে বৈ গৈছে এই ৰাজাঘাট পি ডব্লিউটো। একচুৱেলি আমি এই অঞ্চলে এই ৰাস্তাটো আমাৰ খুব ইম্পৰ্টেণ্ট, আমাৰ বিশাল বজাৰ বৰপেটা ৰোডলৈ এই ৰাস্তাটো আমাৰ কানেকশ্যন আছে। কিন্তু দুখেৰে আমি জনাওঁ যে আমি একচুৱেলি বৰপেটা জিলাৰ সৰুক্ষেত্ৰ সমষ্টিৰ অন্তৰ্ভুক্ত এই ৰাজাঘাট পি ডব্লিউটো 2009ৰ পৰা আৰম্ভ কৰি 2010 চনলৈকে এই ৰাস্তাটো মানে পিচ কৰা হৈছিল। কিন্তু দুৰ্ভাগ্যবশত এবছৰ দুবছৰ পাৰ হোৱাৰ পিছতে পিচবোৰ ভাঙি গৈ মানে এতিয়া মানে একদম বিধ্বস্ত মানে সংকটজনক অৱস্থা হৈ পৰিছে। দুৰ্ঘটনা ঘটি আছে, দুৰ্ঘটনা ঘটি আছে। আৰু এতিয়া যদি আমাৰ ইমাৰ্জেঞ্চি যদি কোনোবা যদি ৰোগী এজনী যদি বা মাইকী মানুহ বা ডেলিভাৰী অৱস্থাত যদি আমি মেডিকেললৈ নিব লগা হয়, ইয়াত গাড়ী মটৰ পোৱাতে টান আছে ৰাস্তা বেয়াৰ কাৰণে। আৰু এই সৰুক্ষত্ৰী সমষ্টিৰ মাননীয় বিধায়ক জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াই এই ৰাস্তাৰ বিষয়ে আজি মানে 14 বছৰ ধৰি একো ভবা নাই। তেখেতে আমাৰ অনৰহৰ ভূতাকাল বিধায়ক হ'ল, গতিকে আমি কোনোদিন পদাৰ্পণ হোৱা নাই এই ৰাস্তাৰ বিষয়ে। আহিছে কোনোবা ঠিকাদাৰ আহিছে জুতি লৈ গৈছে, কিন্তু এতিয়ালৈকে ৰাস্তাৰ কাম কিন্তু ৰিপেয়াৰিং কৰা নাই, ৰিপেয়াৰিং কৰা নাই। এইটো ৰাস্তা একচুৱেলি আমাৰ পাঠশালা কিবাকে সৰ্থেবাৰী কিবাকে ৰাজাঘাট আমাৰ নেশ্যনেল হাইৱেলৈকে জইন আছে, কিন্তু এতিয়ালৈকে আমাৰ এই বস্তুটো কোনো ধৰণৰ মানে ৰিপেয়াৰিং কাম আৰম্ভ হোৱা নাই। গতিকে আমি আমাৰ বৰশিমলা ৰাইজৰ তৰফৰ পৰা আমি আমাৰ চৰকাৰলৈ এটি বিশেষ অনুৰোধ, বিশেষকৈ আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দেৱ তেখেতলৈ অনুৰোধ জনাইছোঁ যাতে অতি শীঘ্ৰে আমাৰ এই বৰশিমলা গাঁৱৰে যোৱা এই ৰাজাঘাট পি ডব্লিউটো ৰিপেয়াৰিঙৰ কাম আৰম্ভ কৰিবলৈ আমি অতি শীঘ্ৰে অনুৰোধ জনাইছোঁ।